Everyone, I hope all of you are doing great. Today we are going to discuss the questions of a poem from your textbook named My Native Land. In my previous video, I also discussed about the poem and I gave the meaning of the new words that we found in the poem. So today we are going to discuss the questions and I also give you the answers of the question. So let's begin. Aji ami tomalokor pathor my native land namor kobita te thoka prashna homor alochona korim logote uttor homo bisari uliabole jotno korim gotike ahasun ami prashna homor majole jao. Activities number 1, read the poem and answer the questions that follows. কবিতাটো পঢ়া আৰু তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ কৰা এতিয়া আমি ইতিমধ্যে আমি কবিতাটো পঢ়িছোঁ কবিতাটোত কি আছে আমি ইতিমধ্যে জানিলোঁ মই তোমালোকক মোৰ আগৰ ভিডিঅ'টোৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম তোমালোকে তাত গৈ সেই কবিতাটোত কি কৈছে কবিতাটো বহলভাৱে মই তাত আলোচনা কৰিছোঁ সেইটো চাই ল'ব পাৰিবা সো ফাৰ্ষ্ট কুৱেশ্যন হোৱাট ডাজ দ্য অ'ল্ড মেন আস্ক দ্য পোয়েট ইয়াত কৈছে যে বুঢ়া মানুহজনে কবিক কি প্ৰশ্ন কৰিছিল বা কি সুধিছিল আমি পাইছিলোঁ কবিতাটোত দুজন ব্যক্তি এজন হ'ল কবি আৰু আনজন হ'ল এজন বৃদ্ধ ব্যক্তি যিজন অন্ধ আছিল আৰু তেওঁ কিবা এটা প্ৰশ্ন কবিক সুধিছিল আৰু সেই প্ৰশ্নটোৰ উত্তৰৰ কথাখিনিয়ে আমাক কবিতাটোত দিছে গতিকে পোনপ্ৰথমে আমাৰ প্ৰশ্নটো আহিলে যে বৃদ্ধ মানুহজনে কবিক কি সুধিছিল আমি গম পাইছোঁৱেই বৃদ্ধ ব্যক্তিজনে কবিক কি সুধিছিল নিজৰ দেশখন কেনেকুৱা সেই প্ৰশ্নটো কৰিছিল চ' দ্য অ'ল্ড মেন আক্স দ্য পয়েট হোৱাট হিজ লেণ্ড ইজ লাইক বৃদ্ধ মানুহজনে কবিক সুধিছিল তেওঁৰ দেশখন দেখিবলৈ কেনেকুৱা তেওঁৰ দেশখন কেনেকুৱা সেই বিষয়ে বৃদ্ধ ব্যক্তিজনে কবিক সুধিছিল Next question, why does the old man ask the question to the poet? তাৰপিছত আহিলে যে বৃদ্ধ ব্যক্তিজনে কবিক তেনেকুৱা এটা প্ৰশ্ন কিয় সুধিছিল আমি কবিতাটোৰ আৰম্ভণিতে পাইছিলোঁ যে বৃদ্ধ ব্যক্তিজন আছিল অন্ধ আৰু তেওঁ যিহেতু অন্ধ সেইবাবে তেওঁ নিজৰ দেশখন কেনেকুৱা সেইটো নাজানিছিল গতিকে যিহেতু তেওঁৰ নিজৰ দেশখন কেনেকুৱা জানিবলৈ ইচ্ছা আছিল আৰু সেইবাবে তেওঁ কবিক লগ পাই সুধিছিল যে কোৱাচোন মোৰ দেশখন কেনেকুৱা সেইটোৱে হ'ল এই ছেকেণ্ড প্ৰশ্নটোৰ উত্তৰ চ' দ্য অ'ল্ড মেন আস্ক দ্য কুৱেশ্যন টু দ্য পয়েট বিকজ হি ইজ ব্লাইণ্ড এণ্ড হি ৱান্টছ টু ন' হিজ নেটিভ লেণ্ড বৃদ্ধ ব্যক্তিজনে কবিক তেনেকুৱা এটা প্ৰশ্ন কৰিছিল কাৰণ সি তেওঁ অন্ধ আছিল আৰু তেওঁ নিজৰ দেশখনৰ বিষয়ে নিজৰ স্বদেশৰ বিষয়ে জানিবলৈ আগ্ৰহ কৰিছিল থাৰ্ড কুৱেশ্যন হাউ ডাজ দ্য পয়েট এড্ৰেছ দ্য অ'ল্ড মেন হোৱাট ডাজ ডেট ফৰ্ম অফ এড্ৰেছ মিন তাৰ পাছৰ প্ৰশ্নটোত আহিলে ইয়াত দুটা প্ৰশ্ন আছে প্ৰথমটো হ'ল যে কবিয়ে বৃদ্ধ ব্যক্তিজনক কি বুলি সম্বোধন কৰিছিল আৰু দ্বিতীয় প্ৰশ্নটো হ'ল সেই সম্বোধনৰ অৰ্থটো কি আমি পাইছোঁ যে কবিক যেতিয়া বৃদ্ধ ব্যক্তিজনে সুধিলে যে কোৱাচোন মোৰ দেশখন কেনেকুৱা তেতিয়া পোনপ্ৰথমে কবিয়ে সেই বৃদ্ধ ব্যক্তিজনক কি বুলি সম্বোধন কৰিছিল ককা বুলি সম্বোধন কৰিছিল আমি জানোৱেই ককা মানে আমি ককা বুলি আমি কাক কওঁ গতিকে The poet addresses the old man as Kaka. It means grandfather. কবিয়ে বৃদ্ধ ব্যক্তিজনক ককা বুলি সম্বোধন কৰিছিল আৰু ইয়াৰ অৰ্থ হ'ল আমাৰ দেউতা বা মাৰ দেউতাক হয়নে সেই অৰ্থটোকে এই শব্দটোৱে এই সম্বোধনটোৱে বুজায় নেক্সট কুৱেশ্যন হোৱাই ডাজ দ্য পয়েট আস্ক দ্য অ'ল্ড মেন টু ব্ৰিথ ডিপ এতিয়া আমাক কৈছে যে কবিয়ে বৃদ্ধ ব্যক্তিজনক দীঘলকৈ উশাহ ল'বলৈ কিয় কৈছিল
যেতিয়া কবিক বৃদ্ধ ব্যক্তিজনে তেওঁৰ নিজৰ দেশখন বা স্বদেশখন কেনেকুৱা বুলি প্ৰশ্ন কৰিছিল, তেতিয়া পোনপ্ৰথমে কবিয়ে বৃদ্ধ ব্যক্তিজনক এটা দীঘলকৈ উশাহ ল'বলৈ কৈছিল। কিয়নো যেতিয়া তেওঁ সেই দীঘলকৈ উশাহ ল'ব, সেই উশাহ লওঁতে তেওঁ যিখিনি গৰম বতাহ অনুভৱ কৰিব, সেই গৰম বতাহখিনিয়ে তেওঁক কি কৰিব, তেওঁৰ ল'ৰালি কাললৈ মনত পেলাই দিব। সেইটো অনুভৱ কৰাবলৈকে কবিয়ে কি কৰিছিল, বৃদ্ধ ব্যক্তিজনক এটা দীঘল উশাহ ল'বলৈ কৈছিল। চ' দ্য এনচাৰ ইজ দ্য পয়েট আস্কছ দ্য অ'ল্ড মেন টু ব্ৰিথ ডিপ চ' ডেট হি কেন ফিল দ্য ৱাৰ্ম এয়াৰ ডেট ৰিমাইণ্ডেড হিজ চাইল্ডহুড। কবিয়ে বৃদ্ধ ব্যক্তিজনক দীঘলকৈ উশাহ ল'বলৈ কৈছিল যাতে সেই উশাহ লোৱাৰ ফলত তেওঁ যিখিনি গৰম বতাহ অনুভৱ কৰিব, সেই গৰম বতাহখিনিয়ে তেওঁক তেওঁৰ ল'ৰালি কালৰ কথা মনত পেলাই দিব। সেইবাবে কবিয়ে কি কৰিছিল, বৃদ্ধ ব্যক্তিজনক দীঘলকৈ এটা উশাহ ল'বলৈ কৈছিল। Next question, with what does the poet compare the cool breeze on the old man's face? তাৰ পাছৰ প্ৰশ্নটোত আমাক সুধিছে যে বৃদ্ধ ব্যক্তিজনৰ মুখত চুই যোৱা ঠাণ্ডা বতাহজাকক কবিয়ে কিহৰ লগত তুলনা কৰিছে। তাৰপিছত কবিয়ে কৈছিল যে কালি ৰাতিৰ ধুমুহা, বিজুলী, ঢেৰেকনি, বৰষুণৰ অন্তত আজি ৰাতিপুৱা আপোনাৰ মুখত কি কৰিছিল, এজাক কোমল বতাহে চুই গৈছিল। সেই বতাহজাকক কবিয়ে কিহৰ লগত তুলনা কৰিছিল, তেওঁৰ নিজৰ দেশখনৰ শান্তিপূৰ্ণ উশাহৰ লগত তুলনা কৰিছিল। গতিকে দ্য পয়েট কম্পেয়াৰ্ছ দ্য কুল ব্ৰিজ অন দ্য অ'ল্ড মেনচ ফেচ উইথ দ্য পিচফুল ব্ৰেথ অফ হিজ লেণ্ড। এতিয়া কবিয়ে বৃদ্ধ ব্যক্তিজনৰ মুখত চুই যোৱা ঠাণ্ডা বতাহজাকক তেওঁৰ স্বদেশৰ শান্তিপূৰ্ণ উশাহৰ লগত তুলনা কৰিছিল। অৰ্থাৎ নিশাৰ ধুমুহা বতাহজাকৰ অন্তত ৰাতিপুৱা আমাৰ মুখত চুই যোৱা, আমাৰ মুখক স্পৰ্শ কৰা ঠাণ্ডা কোমল বতাহজাকেই হ'ল আমাৰ দেশখনৰ বা কবিৰ দেশখনৰ বা সেই বৃদ্ধ ব্যক্তিজনৰ দেশৰ শান্তিপূৰ্ণ উশাহ। নেক্সট কুৱেশ্যন, উইথ হোৱাট ডাজ দ্য পয়েট কম্পেয়াৰ দ্য কণ্টেণ্টেড গাৰ্গলিং অফ দ্য লিটল বেবী। তাৰপিছত কৈছে যে সৰু কেঁচুৱাটোৰ অহৰহ কলকলনিক কবিয়ে কিহৰ লগত তুলনা কৰিছে। আমি কবিতাটোত পাইছিলোঁ যে এটি মাটিৰ সবল পিঠিত বান্ধ খাই থকা বা সবল পিঠিত উঠি থকা এটা কণমানি কেঁচুৱাৰ অহৰহ কলকলনিয়ে কি বুজায়, আমাৰ দেশখনৰ কিহৰ লগত তুলনা কৰা হৈছে, মাটিৰ লগত তুলনা কৰা হৈছে। চ' দ্য পয়েট কম্পেয়াৰ্ছ দ্য কণ্টেণ্টেড গাৰ্গলিং অফ দ্য লিটল বেবি উইথ দ্য চইল অফ দ্য লেণ্ড। আমাৰ কবিয়ে সৰু কেঁচুৱাটোৰ অহৰহ কলকলনিক আমাৰ দেশৰ মাটিৰ লগত তুলনা কৰা হৈছে। অৰ্থাৎ যেনেকুৱা সেই সৰু কেঁচুৱাটিৰ কলকলনি যিহেতু কোনো ধৰণৰ স্বাৰ্থ নাথাকে, পাপ নাথাকে, এটা নিস্বাৰ্থ নিৰ্মল যিটো মাত বা কলকলনি, সেই কলকলনিটোৰ দৰেই আমাৰ দেশৰ মাটিখিনিও ঠিক তেনেকুৱা বুলিয়ে কবিয়ে কৈছে। নেক্সট কুৱেশ্যন, হোৱাট ডাজ দ্য কোৰাছ অফ দ্য কোকো এণ্ড দ্য স্পেৰোৰ ডু। তাৰপিছত কৈছে কবিয়ে আমাক কি কৈছিলে, গছৰ ওপৰত পৰি গীত গাই থকা কুলি আৰু ঘৰচিৰিকাৰ মাতৰ কথা কৈছিলে, হয়নে? কুলি আৰু ঘৰচিৰিকাৰ মাতে কি কৰে বুলি ইয়াত সুধিছে। গতিকে আমি পাইছিলোঁ যে গছৰ ওপৰত বহি কুলি আৰু ঘৰচিৰিকাই একেলগে গোৱা গীতে কি কৰে, আমাৰ স্বদেশৰ, আমাৰ দেশখনৰ আকৃতি গঢ় দিয়ে বুলি কবিয়ে কৈছিল। চ' দ্য কোৰাছ অফ দ্য কোকো এণ্ড দ্য স্পেৰোজ শেপছ দ্য অ'ল্ড মেনছ নেটিভ লেণ্ড। গছৰ আগত পৰি থকা কুলি আৰু ঘৰচিৰিকাৰ সমবেত সংগীতে আমাৰ দেশৰ বা বৃদ্ধ ব্যক্তিজনৰ স্বদেশৰ আকৃতি গঢ় দিয়ে।
Moving to the last question. What are the things that create the soul of the poet's beloved country? একেবাৰে হেখৰ স্টেঞ্জালৈ যদি আমি চাওঁ তেতিয়া আমি দেখিম যে কবিয়ে এনেকুৱা কিছুমান উপাদানৰ কথা কৈছে যিখিনি উপাদানে কবিৰ মৰমৰ দেশখন কি কৰে দেশখনৰ আত্মা গ্ৰহি তোলে সেই উপাদানসমূহ কি কি আছিল দ্য ডিষ্টেণ্ট ৰোল অফ দ্য বিহু ঢোল দ্য পেপা এণ্ড গগনা দ্য হিডি এৰোমা অফ পিঠা এণ্ড লাৰু এণ্ড দ্য চাউণ্ড অফ দ্য ইভিনিং প্ৰেয়াৰ ইন দ্য নামঘৰ মছজিদ এণ্ড চাৰ্চ আৰ দ্য থিংছ ডেট ক্ৰিয়েট দ্য চৌল অফ দ্য পয়েটছ বিলভড কাণ্ট্ৰি প্ৰথম প্ৰথম আমাক কি ক'লে দ্য ডিষ্টেণ্ট ৰোল অফ দ্য বিহু ঢোল দ্য পেপা এণ্ড গগনা দূৰৈত বাজি থকা বিহুৰ ঢোল পেঁপা গগনাৰ ধ্বনি বা গগনাৰ মাত দ্য হিডি এৰোমা অফ পিঠা এণ্ড লাৰু পিঠা আৰু লাৰুৰ সুগন্ধ দ্য চাউণ্ড অফ দ্য ইভিনিং প্ৰেয়াৰ ইন দ্য নামঘৰ মছজিদ এণ্ড চাৰ্চ নামঘৰ মছজিদ আৰু গীৰ্জাঘৰত আবেলি পৰত শুনিবলৈ পোৱা প্ৰাৰ্থনাৰ শব্দ এই সকলোখিনিয়েই মোৰ কবিৰ মৰমৰ দেশখনৰ কি গঢ় দিয়ে আত্মা গ্ৰহি তোলে বুলি কবিয়ে কৈছে এইকেইটা আছিলে মাই নেটিভ লেণ্ডৰ পাঠভিত্তিক প্ৰশ্ন ষ্টুডেণ্টছ আজিৰ বাবে ইমানেই মই ইয়াৰ পিছৰটো ভিডিঅ'ত এই পাঠৰ বাকী ৰৈ যোৱা প্ৰশ্নসমূহ আলোচনা কৰিম সকলো সুস্থ থাকা আৰু নিজৰ নিজৰ ঘৰত সুৰক্ষিত হৈ থাকা আৰু ভিডিঅ'বোৰ মনোযোগেৰে চাই নিজৰ পঢ়া শুনা চলাই লৈ যোৱা সকলোলৈকে ধন্যবাদ Thank you.